তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে, মুখ্যমন্ত্ৰীক অৱগত কৰিছে। এইকাৰণে আমি সকলোৱে আমাৰ যিসকল জনপ্ৰতিনিধিয়ে গৰীয়া মৰিয়া দেশীসকলৰ কাৰণে বিধানসভাত মাত দিছে, চিন্তা চৰ্চা কৰিছে, তেখেতসকলক আমি সজোৰেৰে হাততালি বজাই, তাৰে এজন আমাৰ মাজত অশোক সিংগি ডাঙৰীয়া উপস্থিত আছে, এখেতক আপোনালোকে তালি বজাই এটা ধন্যবাদ দিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। শ্ৰদ্ধাৰ ৰাইজসকল, আজি এই উৎসৱৰ দিনত আপোনালোকৰ আগত বহুখিনি বক্তব্য ৰাখিছোঁ। মোৰ মনৰ এটাই আশা, তাৰ আগে আমি জীৱেশ ডাঙৰীয়াক ভোগালী বিহু আৰু পুছনা উপলক্ষে তেখেতসকলে পুছনাৰ আয়োজিত কৰিছে উৎসৱৰ, তো তাতে আমি আমন্ত্ৰিত অতিথি হিচাপে অংশগ্ৰহণ কৰিছোঁ। ভাল লাগিল ইয়াত অংশগ্ৰহণ কৰি। আমি এইটোৱেই আশা ৰাখিম যাত্ৰাচুৰি ফালৰ পৰা অনাগত দিনত আমি অসমৰ যি সাতাম পৰিয়াল, আমি ঐতিহ্য, আমাৰ যি সংস্কৃতি, এইসমূহ একেলগে আমি সকলোৱে একেলগে মিলা প্ৰীতিৰে এইখন অসম তথা কমতাপুৰত বসবাস কৰিব লাগিব। সকলোৱে সকলোৱে অনাগত দিনত এখন শক্তিশালী কমতাপুৰ অসম তথা গঢ়ি উঠক, এইখিনি আমি আজি এটা ৰাইজলৈ এটা মেছেজ আমি দিব বিচাৰিম।